আমি আহি পাইছোঁ বৰ্তমান হিমালয়ান জু, চাগে নামটো জু এখন আছে ইয়াতে, তাত সোমাম বুলি ভাবিছোঁ। এতিয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো ইয়াতে কৰিলোঁ আৰু, বেলেগ অপশ্যন নাছিল, চ' ইয়াতে কৰিলোঁ। ইয়াতে মাস্ক পিন্ধাটো মেণ্ডেটৰী হয়, চ' আমি পিন্ধি আহিছোঁ, গতিকে আপোনালোকক দেখাই আছোঁ, চাই যাওক। ইফালৰ পৰা সেইফালে ঘূৰি আছে, কি কৰি আছে নাজানো। বিভিন্ন এক্টিভিটিজ কৰিব পাৰি, যেনে ইনড'ৰ ৱাল ক্লাইম্বিং এটচেট্ৰা এটচেট্ৰা, বহুত কিবি আছে। টিকেট ল'ব লাগে আৰু আপোনালোকে কৰিব পাৰে গোটেইকেইটা এক্টিভিটিজ। শ্ব' এটাও হয় ইয়াৰ ওপৰত, মাউণ্টেইনিং এণ্ড এডভেঞ্চাৰ ফিল্ম শ্ব' হয়, তাৰ বাবেও টিকেট লৈ আপোনালোকে চাব পাৰে আহিলে। কিন্তু এটা প্ৰব্লেম হ'ল, বৰষুণ দিব ধৰিছে, এতিয়া বৰষুণ দিছে, ত' জিৰাব লাগিব ক'ৰবাত। আহিছে ইয়াতে চাৰিওপিনে বহা ঠাই আছে, সকলোতে বহা ঠাই এভেইলেবল আছে, আপোনালোকৰ ভাগৰ লাগিলে বহিব পাৰে, সকলোফালে ছিট দিয়া আছে। আৰু ইয়াতে চৰাই আছে কিবা কিবি, পেন্ডেল সেই
ডেড পাণ্ডাৰ এৰিয়া এইটো ইয়াতে আছে, আমি দেখা পোৱা নাই এতিয়ালৈ, কিন্তু ইয়াতে থাকে। বৰষুণ দিলে মাজতে, এতিয়া ৰিটাৰ্ণ হৈ আছোঁ।